নমস্কাৰ সকলোকে স্বাগতম জনাইছো আমাৰ এডুকেশ্যন ইউটিউব চেনেল ইউনিক সায়েন্স টিউটোৰিয়েললে আমি আজি নতুন এটা চেপ্টাৰ ডিসকাস কৰিম দ্যাট ইজ হোৱাট মোশন ইন এ প্লেন সো তোমালোকে ভালদৰে মন কৰিবা এটো বিষয় অলৰেডি তোমালোকে হৰুৰা ভেক্টৰ আৰু স্কেলাৰ বিষয় তোমালোকে ক্লাস 9 ত পাইছা ঠিক আছে সো ইতিমধ্যে আমি আগৰ চেপ্টাৰটোত আমি কিছুমান টাৰ্ম ডিসকাস কৰিছো ডিসপ্লেসমেন্ট ভেলোসিটি এক্সিলাৰেশন এইবোৰ ওপৰত অলৰেডি ডিসকাস কৰিছো ঠিক আছে সো এটা মই হৰু এক্সাম্পল এটা কনসিডাৰ কৰিছো সাপোজ আমাৰ এটা পাৰ্টিকল x axis বুলি কনসিডাৰ কৰিছো সাপোজ এটা কি হয় টুৱাৰ্ডছ দিস ডাইৰেকশন কনসিডাৰ কৰো যদি নেগেটিভ x কয় দিস ওয়ান পজিটিভ y দিস ওয়ান এন্ড নেগেটিভ y দিস ওয়ান অলৰেডি আমি কোঅৰ্ডিনেট সিস্টেম পঢ়ি আইছো ঠিক আছে সো ইয়াত যদি আমাক কিবা এটা পাৰ্টিকল সাপোজ এটা পইণ্টত আছে বুলি নিৰ্দিষ্টকৈ কৈ দিয়ে সাপোজ এটা পাৰ্টিকল কোঅৰ্ডিনেট দিছে p পইণ্ট তাৰ জনিবা x y ভ্যালু আমাৰ কোঅৰ্ডিনেট বুজাই অলৰেডি তাৰ ভ্যালুটো আমি যদি 2 3 বুলি কম কি হ'ব 1 2 তনেকে 1 2 3 টেল পাৰ্টিকল স্টেজ তো কি হ'ব ইয়াত থাকিব নহয় জানো তো মানে পাৰ্টিকল তো অৰিজিনৰ পৰা সাপোজ মই ৰৈছো অৰিজিন হ এই অৰিজিনৰ পৰা কিমান ডিসটেন্সত আমি কেনেকৈ ৰিপ্ৰেজেন্ট কৰো দিস ওয়ান ঠিক আছে সো এতিয়া এটা বস্তু বা এটা এখন ট্ৰেইন পজিটিভ x ডাইৰেকশন গৈছে মানে কি হ'ব টুৱাৰ্ডছ দিস অপোজিট ডাইৰেকশন মানে কি টুৱাৰ্ডছ দিস এই বস্তুটো আমি পজিটিভ x ভ্যালু বা পজিটিভ y ভ্যালু বা পজিটিভ লগতে নেগেটিভ x বা নেগেটিভ y ভ্যালু আমি ৰিপ্ৰেজেন্ট কৰিব পাৰিছিলো নহয় জানো এতিয়া কি হ'ব সোৱা যেতিয়া এটা বডি আমি xy সিস্টেমত কনসিডাৰ কৰো বা xy যে তিনটা সিস্টেমতে কনসিডাৰ কৰিব পাৰো আমি ঠিক আছে সো সেই ক্ষেত্ৰত যদি আমি কনসিডাৰ কৰো তেতিয়ালে হে ডিসপ্লেসমেন্ট ভেলোসিটি আৰু এক্সিলাৰেশন বোৰ কি হ'ব দুটা বা তিনটা কম্পোনেন্ট থাকিব মই যদি xy সিস্টেমত কনসিডাৰ কৰো হে ডিসপ্লেসমেন্ট ভেলোসিটি বোৰ কম্পোনেন্ট কি দুটা থাকিব হি x ডাইৰেকশনটো থাকিব একেটা টাইমতে হি কি থাকিব y ডাইৰেকশনটো থাকিব ঠিক আছে সো হেনকুৱা ক্ষেত্ৰত মই আমি কি হৈছো পজিটিভ এটা ভ্যালুটো যোনটো হ'ব এই পজিটিভ x ত আছে নে পজিটিভ y ত আছে নে নেগেটিভ x ত আছে নে নেগেটিভ y ত আছে ডিসটিংগুইশ কৰিবলৈ অলপ প্ৰবলেম হয় ঠিক আছে মই সাপোজ এটা এক্সাম্পল কনসিডাৰ কৰিছো সাপোজ লেট এ পাৰ্টিকল মুভস ইন এ প্লেন অফ হোৱাট xy প্লেন সাপোজ মই ধৰিছো যে এটা পাৰ্টিকল ক'ত আছে o এ ডিসটেন্সত আছে ঠিক আছে অৰিজিন আমি কি কনসিডাৰ কৰিছো o ঠিক আছে সো ইটলি সিম্পলি কি হ'ব চলে লেট এ পাৰ্টিকল moves from origin to the point a then the displacement of the particle কি হ'ব simply this one oa হবে না এটো কি হ'ব who is making an angle suppose কি হ'ব suppose মই থিটা দিছো making an angle কি হ'ব থিটা with the x axis clear এতিয়া কি কৈছো this oa now মই suppose ধৰিছো the particle moves from the position a to b suppose বেলেগ এটা পইণ্টলৈ গুছি গৈছে কি a to b so the particle যেটা a পৰা b লে মুভ কৰিছে so কি হ'ব its displacement কি হ'ব তেলে displacement is what ab in a direction towards কি b from কি a to b মানে কি কৈছো যেটা a পৰা b লে গ'ল মানে কি its direction is changes নহয় জানো হেকাৰণে আমি ইয়াত কি কৈছো its displacement is কি হ'ব ab হয় নাই and its direction is what towards b then the size of the displacement of this particle is represented by suppose কি consider কৰিছো this one ob okay and its direction is what from the origin o to b it is another ক্ষেত্ৰত the direction of such displacement cannot be shown by positive or negative এটা আমি পজিটিভ ত আছে নে নেগেটিভ ত আছে এই পাৰ্টিকল b টো আমি কেনেদৰে ৰিপ্ৰেজেন্ট কৰিব ডাইৰেক্ট নোৱাৰো সো সেই ক্ষেত্ৰত কি হ'ব আমি এটা নতুন কনসেপ্ট আনিম that concept is called simply what vector ঠিক আছে সো এনেকুৱা ক্ষেত্ৰত আমি যেটা পাৰ্টিকলটা নিৰ্দিষ্টকৈ x ত আছে নে y ত আছে নে পজিটিভ x ত আছে নে y ত নিৰ্দিষ্টকৈ ক'ব নোৱাৰো সেই ক্ষেত্ৰত আমি এটা নতুন কনসেপ্ট আনিছো that is কি simply vectors so vectors already তোমালোকে কনসেপ্ট ক্লাস 9 ত পাই আইছা আমি দুটা ৰাখি পাইছিলো ভেক্টৰ স্কেলাৰ ৰাখি আৰু কি ভেক্টৰ ৰাখি হয়নে ঠিক আছে সো স্কেলাৰ ৰাখি ক্ষেত্ৰত আমি অলৰেডি পাই আইছো ইয়াত কি হ'ব স্কেলাৰ the physical quantity যিবোৰ ভৌতিক ৰাশি only কি থাকিব only magnitude suppose মই কি কনসিডাৰ কৰিছো magnitude only হয়নে ইয়াত কিন্তু কি থাকিব magnitude প্লাস কি ডাইৰেকশন অলৰেডি তোমালোকে পাই আইছা কনফিউজন হ'বলগা একো নাই সো মই যদি কনসিডাৰ কৰো যে স্কেলাৰ কি কয় the physical quantities the যিবোৰ ভৌতিক ৰাশি which have only magnitude but no direction is called what scalar quantity and ইয়াত যদি মই চাবলৈ যাওঁ ভেক্টৰ ডেফিনিশ্যন কি হ'ব the physical quantities which have both magnitude and direction is called simply what vector quantities so ইয়াৰ ক্ষেত্ৰত মই এক্সাম্পল যদি কনসিডাৰ কৰো অলৰেডি কি পাইছিলো mass length
হয় নাই টাইম ওকে আৰু কি পাইছিলোঁ ভলিউম ঠিক আছে তেনেদৰে ইয়াৰ এক্সাম্পল কি পাইছিলোঁ জাষ্ট কৈ আছোঁ এতিয়া ডিছপ্লেচমেণ্ট হয় নাই ভেলচিটি কি ফ'ৰ্চ ওকে বা মোমেণ্টাম ক্লিয়াৰ ঠিক আছে নেক্সট যদি মই ডিফাৰেঞ্চ হিচাপত যদি নেক্সট পইণ্ট কনচিডাৰ কৰোঁ চ' স্কেলাৰ ক্ষেত্ৰত কি হ'ব ইট চেঞ্জেছ উইথ দ্য চেঞ্জ ইন মেগনিটিউড অনলি ঠিক আছে চেঞ্জ উইথ চেঞ্জ ইন changes with change in magnitude only যেহেতু ইয়াত কোনো ডাইৰেকশ্যনৰ কথাই নাই কিন্তু যেতিয়া আমি ভেক্টৰ ক্ষেত্ৰত কনচিডাৰ কৰোঁ কি হ'ব তেলে ই কি হ'ব চেঞ্জ আইদাৰ উইথ দ্য চেঞ্জ ইন magnitude or with the change in direction or কি হ'ব both changes মানে both magnitude and direction changes ঠিক আছে নাম্বাৰ 3 যদি আমি তেনেকৈ কনচিডাৰ কৰোঁ কি হ'ব এই স্কেলাৰ ৰাখিব আমি যদি সিম্পলি ৰিপ্ৰেজেন্ট কৰিব যাওঁ তেতিয়াহ'লে আমি কি বুলি কওঁ এই স্কেলাৰ ৰাখিব সিম্পলি মানে মই এতিয়া যে কৈ গৈছিলোঁ অলপ আগতে ডিছপ্লেচমেণ্ট এমি মানে কি এটো হয়নে বা মই এই যে কি হ'ব স্কেলাৰ কিন্তু এ ভেক্টৰ মানে কি দিছ ওৱান চ' এইটো এটা সিম্পলি ডেফিনেশ্যন হ'ব পাৰে অ'কে ডিফাৰেঞ্চ হ'ব পাৰে মই কি বুলি ক'ব যে ৰিপ্ৰেজেণ্টেশ্যন ইজ সিম্পলি গিভেন বাই লেটাৰ অৰ কি হ'ব ইটছ ৰিপ্ৰেজেণ্টেড বাই এ এৰো হেড অভাৰ দ্য এলফাবেট ঠিক আছে বা তাৰোপৰি আমি কি ক'ব পাৰোঁ স্কেলাৰ ক্ষেত্ৰত সিম্পলি আমি কি এলজেব্ৰিকেলি সাম বা সাবট্ৰেক্ট কৰিব পাৰোঁ সেই কি ক'ব কেন বি এডেড অৰ সাবট্ৰেক্টেড by algebraically okay কিন্তু ইয়াৰ ক্ষেত্ৰত কি হ'ব cannot be added or subtracted algebraically কিন্তু but কি কৈছে can be added by special laws of কি হ'ব vector addition or subtraction clear ঠিক আছে নেক্সট যদি আমি এটা বস্তু কনসিডাৰ কৰোঁ এটা ভেক্টৰ কিদৰে ৰিপ্ৰেজেন্ট কৰা হয় সো ৰিপ্ৰেজেন্টেশনাল ভেক্টৰ বুলি ক'লে সাপোজ মই দুটা বস্তু কনসিডাৰ কৰিছোঁ পজিশন a এণ্ড পজিশন b ঠিক আছে এই মাজৰ ডিসটেন্স মই সাপোজ r ডিসটেন্স বুলি কৈছোঁ সো তেতিয়া তেনে ক্ষেত্ৰত এই ভেক্টৰ কোৱান্টিটি ইজ ৰিপ্ৰেজেন্টেড বাই কি হৈছে straight line so a vector quantity is represented by a straight line with an arrowhead and with a tail ঠিক আছে সো দ্যাট মিন্স কি ক'ব বিচাৰিছো এই যোনটো ab তাক এনেকৈ আমি ৰিপ্ৰেজেন্ট কৰোঁকে কি বুলি কৈছো ৰিপ্ৰেজেন্টেশন অফ ভেক্টৰ বা আমি কি লৈছো r লৈছো কাৰণে r ভেক্টৰ দি ৰিপ্ৰেজেন্ট কৰিব এটো সিম্পল আমাৰ কি ৰিপ্ৰেজেন্টেশন অফ এ ভেক্টৰ ঠিক আছে সো আমি নেক্সট ভিডিঅ'ত আমি ডিসকাস কৰিম টাইপস অফ ভেক্টৰ যত নেকি আমি ডিসকাস কৰিম পোলাৰ ভেক্টৰস অৰ axial vector তাৰ উপৰি আমি পজিশন এণ্ড ডিসপ্লেসমেন্ট ভেক্টৰ বিষয়ে ডিসকাস কৰিম আৰু বিভিন্ন ডিফাৰেন্ট ডেফিনেশনস পাইছো আমি টাইপস পাম হেবো বিষয়ে আমি নেক্সট ভিডিঅ'ত ডিসকাস কৰিম যদি আজি তোমালোকে ভিডিঅ'টো চাই বুজি পাইছা সো কাইন্ডলি আমাৰ ভিডিঅ'টো নিজৰ ফ্ৰেণ্ড সাৰ্কেলৰ মাজত শ্বেয়াৰ কৰিবা আৰু কাইন্ডলি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা কাষতে থকা বেল আইকনটো টাচ কৰিবা যাতে আমাৰ পৰৱৰ্তী পৰ্যায়ৰ ভিডিঅ'বোৰ তোমালোকে পাই থাকা আৰু যিসকলে আমাৰ আগৰ চেপ্টাৰ কেটাৰ ভিডিঅ' চোৱা নাই প্লেলিষ্টৰ পৰা চাব পাৰিবা আৰু তাৰ পিছতো জনাব বিচাৰো যে যদি কোনো ধৰণৰ ডাউট থাকে তোমালোকে আমি কমেন্ট কৰি জনাবা সো আজিলৈ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছো ইউনিক সায়েন্স টিউটৰিয়েলৰ পৰা তোমালোকক ধন্যবাদ জনাইছো